নমস্কাৰ টেক প্ৰতিদিন আছাম ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ বন্ধুসকল আজিৰ ভিডিঅ'টোত আমি আপোনালোকক জনাই দিম কিদৰে আপুনি লেপটপ বা ডেস্কটপত ব্যৱহাৰ কৰা গুগল ক্ৰম এক্সটেনশ্যনসমূহ আপোনাৰ মোবাইলত ব্যৱহাৰ কৰিব পাৰে হয় আপুনি যদি বিচাৰে তেন্তে আপোনাৰ লেপটপ বা ডেস্কটপত আপুনি ব্যৱহাৰ কৰা গুগল ক্ৰমৰ এক্সটেনশ্যনসমূহ আপোনাৰ মোবাইল ফোনত ব্যৱহাৰ কৰিব পাৰে অতি সহজে গতিকে কেনেকৈ ব্যৱহাৰ কৰিব পাৰে এয়া আজিৰ ভিডিঅ'ত আমি জানো আহক গতিকে আহক তেন্তে এয়া সকলোবোৰ জানিবলৈ ভিডিঅ'টো আৰম্ভ কৰোঁ আপুনি লেপটপ বা ডেস্কটপ ভাৰ্চনৰ উইণ্ডোজত ব্যৱহাৰ কৰা গুগল ক্ৰম এক্সটেনশ্যনসমূহ আপোনাৰ এণ্ড্ৰইড মোবাইলত ব্যৱহাৰ কৰিবলৈ হ'লে আপুনি আপোনাৰ মোবাইলত ইয়াত দেখা এই এপ্লিকেশ্যনটো ডাউনলোড কৰিব লাগিব এই এপ্লিকেশ্যনটো ক'ত কেনেকৈ পাব এপ্লিকেশ্যনটোৰ নাম কি হয় এয়া আমি সকলো পিছত ভিডিঅ'টোৰ শেষত জনাই দিম গতিকে আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া আমি প্ৰথমে জানি লওঁ আহক কিদৰে গুগল ক্ৰম এক্সটেনশ্যনসমূহ এই এপ্লিকেশ্যনটো ব্যৱহাৰ কৰিম মূলতঃ এই এপ্লিকেশ্যনটো এটা গুগল ক্ৰম ব্ৰাউজাৰৰ দৰে এটা এণ্ড্ৰইড ব্ৰাউজাৰ হয় য'ত আপুনি গুগল ক্ৰম এক্সটেনশ্যনসমূহ ব্যৱহাৰ কৰিব পাৰে এতিয়া আমি এই এক্সটেনশ্যনসমূহ ব্যৱহাৰ কৰিবলৈ এই এপ্লিকেশ্যনটো প্ৰথমে এতিয়া খোলোৱা হওক চাওক এতিয়া মই এই এপ্লিকেশ্যনটো খুলিলোঁ এতিয়া আপুনি ইয়াত যিকোনো ধৰণৰ গুগল ক্ৰম ব্ৰাউজাৰ আপুনি যদি এক্সটেনশ্যনসমূহ যদি ব্যৱহাৰ কৰিব বিচাৰে বা ইয়াত এই ব্ৰাউজাৰটো যদি এড কৰিব বিচাৰে তেন্তে আপুনি ইয়াত দেখা এই থ্ৰী ডটটোত ক্লিক কৰিব এনেদৰে এই থ্ৰী ডটটোত ক্লিক কৰাৰ পাছত আপুনি দেখা পাইছে মাজত লিখা আছে এক্সটেনশ্যন বুলি আপুনি এই এক্সটেনশ্যনটো য'ত দেখিছে ইয়াত ক্লিক কৰিব চাওক মই ক্লিক কৰিলোঁ এতিয়া মই এক্সটেনশ্যনত ক্লিক কৰিলোঁ এতিয়া ইয়াত মোৰ যিখিনি এক্সটেনশ্যন এই ব্ৰাউজাৰটোত মই ডাউনলোড কৰি ৰাখিছোঁ এইবোৰ ওলাইছে এতিয়া মই যদি নতুন কোনোবা ধৰণৰ যিকোনো ধৰণৰ মই যদি এক্সটেনশ্যন যদি মই গুগল ক্ৰম ব্ৰাউজাৰৰ যিকোনো ধৰণৰ যদি মই এক্সটেনশ্যন যদি ব্যৱহাৰ কৰিব বিচাৰিম তেন্তে মই ইয়াত দেখা এই প্লাছ চিম্বলটো লগত লাগি থকা ফ্ৰম ষ্টৰটোত ক্লিক কৰিম চাওক মই ক্লিক কৰিছোঁ এতিয়া ফ্ৰম ষ্টৰটোত ক্লিক কৰাৰ লগে লগে এতিয়া আপুনি দেখিছে গুগল ক্ৰম ব্ৰাউজাৰ সকলোবোৰ এক্সটেনশ্যন আপুনি ইয়াত আহি গ'ল আপুনি দেখা পাইছে আপুনি এতিয়া ইয়াত যোনটো এক্সটেনশ্যন লাগে তাক চিলেক্ট কৰি আপুনি ইয়াত এতিয়া ডাউনলোড কৰি ল'ব পাৰিব আৰু যদি বিচাৰে গুগল ক্ৰম ব্ৰাউজাৰত আপুনি ইয়াত চাৰ্চ কৰি ল'ব পাৰিব আপোনাৰ বিচৰা এক্সটেনশ্যনটো চাওক মই ইয়াত ক্লিক কৰি এতিয়া মই যোনটো এক্সটেনশ্যন লাগে এক্সটেনশ্যনটো মই ক্লিক কৰি আনিম এতিয়া মই কপি এনেবলটো যদি মই চাব কপি এনেবল যিটো মই এক্সটেনশ্যন যদি মই বিচাৰোঁ তেতিয়া ইয়াত মই যদি চাৰ্চ কৰিম কপি এনেবল চাওক কপি এনেবল যদি মই এইটো চাৰ্চ কৰাৰ লগে লগে ওলাইছে ইয়াত লিখা আছে চাওক ছুপাৰ কপি এনেবল কপি আছে এই কপি এনেবল এক্সটেনশ্যনটো কি হয় মই প্ৰথমে আপোনালোকক জনাই লৈছোঁ এইটো হৈছে এনেকুৱা এটা এক্সটেনশ্যন যোনটো আপুনি কিছুমান ৱেবছাইটৰ আপোনাৰ টেক্সটসমূহ আপুনি কপি কৰিব নোৱাৰে কিন্তু যদি আপুনি এই এক্সটেনশ্যনটো যদি ব্যৱহাৰ কৰে তেন্তে আপোনাৰ কপি ব্লক হৈ থকা আপোনাৰ ৱেবছাইটৰ টেক্সটবোৰ আপুনি কপি কৰিব পাৰে গতিকে আপুনি যদি বিচাৰে তেন্তে আপুনি ডাউনলোড কৰিব পাৰিব এতিয়া মই ইয়াৰে আপুনি যদি বিচাৰে চাওক ছুপাৰ কপি এনেবল বুলি আছে মই এইটো ক্লিক কৰিলোঁ এতিয়া মই যদি লাগে মই এইটো ক্লিক কৰিলোঁ এতিয়া মই ইয়াত চাওক ক্লিক কৰাৰ পিছত আপুনি যদি এই এক্সটেনশ্যন বিচাৰে তেন্তে ইয়াত দেখা এই এড টু ক্ৰমটোত ক্লিক কৰিলে হ'ল মই এতিয়া ইয়াত এড টু ক্ৰমত ক্লিক কৰি দিম ইয়াত সুধিছে এড ছুপাৰ কপি এনেবল কপি বুলি সোধা আছে মই ইয়াত দেখা এই অ'কেটোত ক্লিক কৰিম অ'কেত কৰিলে ডাউনলোড কৰিব আৰম্ভ হৈ যাব চেকিং হৈ আছে চাওক এতিয়া ইয়াত ডাউনলোড হৈ গ'ল এতিয়া মই ইয়াত ডাউনলোড কৰা এক্সটেনশ্যনটো ক'ত আছে জানিবলৈ হ'লে এতিয়া আপুনি কি কৰিব লাগিব ওপৰত দেখা পুনৰ এই থ্ৰী ডটটোত ক্লিক কৰিব লাগিব থ্ৰী ডটটোত ক্লিক কৰাৰ লগে লগে আপুনি তললৈ যাব স্ক্ৰল কৰি তললৈ যাব এতিয়া চাওক দেখিছে তলত দেখিছে আপুনি ছুপাৰ কপি এনেবল ইয়াত মই যোনটো এক্সটেনশ্যন ডাউনলোড কৰিছিলে তলত আহি গ'ল ওপৰত আছে এনেবল কপি মই এনেবল কপি এক্সটেনশ্যনটো ডাউনলোড কৰি ৰাখিছোঁ এতিয়া মই কোনো এটা যদি ৱেবছাইটত কপি ব্লক হৈ থকা যদি ৱেবছাইটটোৰ পৰা যদি মই টেক্সট কপি কৰিব বিচাৰিম তেন্তে এই ৱেবছাইটটোত গ'লে হ'ল আৰু ৱেবছাইটত গৈ পিনে মই ছুপাৰ কপি ইয়াত ক্লিক কৰিলে হ'ল তেতিয়া মই লগে লগে যিকোনো ধৰণৰ টেক্সট কপি ব্লক কৰি ৰখা ৱেবছাইটৰ টেক্সটসমূহ মই কপি কৰিব পাৰিম গতিকে আপুনি বিচাৰে তেন্তে এনেকুৱা ধৰণে আপুনি যিকোনো ধৰণৰ গুগল ক্ৰম ব্ৰাউজাৰৰ এক্সটেনশ্যনসমূহ এই এপ্লিকেশ্যনটোৰ দ্বাৰা আপুনি ব্যৱহাৰ কৰিব পাৰিব একদম চিম্পুল একদম সহজ পদ্ধতি গতিকে আপুনি যদি বিচাৰে তেন্তে এইদৰে আপুনি গুগল ক্ৰম এক্সটেনশ্যনসমূহ এই এণ্ড্ৰইড মোবাইলত আপুনি ব্যৱহাৰ কৰিব পাৰিব এতিয়া আমি জানো আহক এই এপ্লিকেশ্যনটো আপুনি ক'ত পাব আপুনি এই এপ্লিকেশ্যনটো পাবলৈ হ'লে আপুনি এতিয়া প্ৰথমে যাব লাগিব আপুনি প্লে ষ্টৰত যাব তাৰপিছত প্লে ষ্টৰত আপুনি গৈ চাৰ্চ কৰিব KIWI তাৰপিছত ব্ৰাউজাৰ কিউই ব্ৰাউজাৰ বুলি আপুনি চাৰ্চ কৰিব এই ওপৰত আছে আহিছে চাৰ্চ কৰিব তাৰপিছত আপুনি ইয়াত চাব
এপ্লিকেশ্যন অলৰেডি মোৰ ডাউনলোড হৈ আছে, গতিকে আপুনি ইয়াত দেখা এই এপ্লিকেশ্যনটো আপুনি ডাউনলোড কৰি ল'লেই হ'ল। ডাউনলোড কৰাৰ পিছত আপুনি অথনি মই যিদৰে পদ্ধতি অপেন কৰিছিলোঁ বা অন কৰিছিলোঁ ঠিক সেইদৰে আপুনি অপেন কৰিলে হ'ল। তাৰপিছত মই যি পদ্ধতিত মই শিকাই দিছিলোঁ এই পদ্ধতিত আপুনি এক্সটেনশ্যনসমূহ আপুনি ব্যৱহাৰ কৰিব পাৰিব। একদম সহজ পদ্ধতি, কোনো ধৰণৰ জালিয়াতি নাই। আপুনি অতি সহজে আপোনাৰ মোবাইলত এক্সটেনশ্যনসমূহ ব্যৱহাৰ কৰিব পাৰিব। গতিকে আজিৰ ভিডিঅ'টো এইখিনি। আশা কৰিছোঁ আপুনি ভিডিঅ' চাই কিবা এটা নিশ্চয় বুজি পালে। আপুনি পৰৱৰ্তী ভিডিঅ'সমূহ চাই থাকিবলৈ আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।